তাইসাকে জিতক তোমার কথা কিবা লগাই থাকে সেই কারণে জিতে তোমাক ভাল নপোয়া হৈছে মোৰ বিষয়ে কবলে আছে কি মই তাই কি করিলো আজি প্রথমবারৰ বাবে তাই ঘৰৰ পৰা ওলাই আহি নিজকে দুৰ্ভগীয়া বুলি কান্দিব লগা হোৱাৰ বাবে কথা খাৰ কলো তাই হাহুৱেকৰ লগতহে বৰ মিলিব পৰা নাই নেকি তাইর মতে শাহুয়েকে বোলে তাইক সহজভাবে লবই পড়া নাই আজি আমার ঘরলে অহাটো শাহুয়েকে বরকই মন করা নাছিল সুরজিত দায়ে তাইক জোর করে লৈ আহিছিল তুমি সিহতক নাজানা খুড়া দেউতাই যদি মোক নিজে গৈ থৈ আহে সিহতে মোক পাত্তাই নিদিব প্রদীপে আহি লৈ গলে সেই কথাটো অলপ বেলেগ তেতিয়া মোৰ এটা দমো থাকিব আর মই কবও পাৰিম তুমিহে মোক লৈ আহিছা উহ রাম তই ইয়াত থকাক লৈ কোনেও বেয়া নাপায় কিন্তু আসল কথা হৈছে এতিয়া সেইখনহে তোর নিজের ঘর তই এতিয়া সেইখন ঘরের কথাহে চিন্তা কৰিব লাগে মই হারি গলো মা দেউতার ওসরত প্রদীপর ওসরত বা প্রদীপর মাকর ওসরত মই বড় বেয়াকৈ হারি গলো উহ রাম শুন দেউতা আর প্রদীপ তোর আপন মানুহ আপন মানুহখিনির লগত পরাজিকার কথা নাভাবিবিছো এটা ভাল মন লৈ তই ঘুরি যা ঘরখন ধরার বাবে চেষ্টা কর সব ঠিক হয়ে যাব ঘরখন নিজের মতে চলাবলৈ কোনোবাই চান্স দিব লাগিব তো চান্স তই নিজে লব লাগিব নিজের ঘরখনত কোনোবাই তোক চান্স দিব বুলি পাত্তা দিব বুলি তো রই থাকিলে নহব নহয় নিজের সুবিধা নিজে উলিয়া লব লাগিব মোৰ যে তালৈ যাবলৈ একদম মন নাই মই গুছি গলে পুষ্পাই বা তোমাক কি ব্যবহার করে মই থকার কারণে তাই তোমালে সাহস করা নাছিলে তাই মোক একো করিব নোৱাৰে এইখন মোর ঘর মই নিজের মতে চলাই যাম তই কোনো চিন্তা নকর তাই ঘরের গোটেইবিলাককে হাত করে লৈছে কাম করাজনীর পর দেউতালৈকে মই নাথাকিলে তোমাক কোনে সাহস দিব মা মই কৈছো নহয় মোর একো নহয় আর তই কোনো চিন্তা করব নালাগে তুমি কিন্তু তাইক অকনো ঢিলাই নিদিবা মা কিবা প্রবলেম পালে তুমি মোক সিধা ফোন করে দিবা মই লগে লগে আহি সব সেটল করে যাম মা মা বাইদেউ ইয়াতে আছে নেকি কিয় বাইদেউ আপুনি বোলে আজি যাব কৈ ৰেণুৱে কলে তুমি চাগে খুব ভাল পাইছা নহয় গুচি যাব কাৰণে বেয়া লাগিছে কিন্তু এইটো ভাবি ভাল লাগিছে যে আপোনাৰ ভঙা ঘৰখন আকৌ জোৰা লাগিব তোমাক কোনে কলে যে মোৰ ছোৱালীৰ সংসাৰ ভাঙিছে বুলি ছোৱালীজনী আহি মাকৰ ঘৰত দুদিনমান থাকিল বুলি তাইৰ সংসাৰখন ভাঙিল বুলি ধৰিলো না বিয়া হোৱা সব ছোৱালীয়ে তোমাকৰ ঘৰত থাকেহি
তোমার যদি মারা দেউতারা বা ঘর এখন থাকিলে হয় তুমিও টুকলা হেতে নিজর মাক বাপেক নথকা সোয়ালিয়ে লোকর মাক বাপেকর মরমর মূল্য কত বুঝিব তোমার মারা নাছিল বাপে আমার মাকো অবজ্ঞা নকরিবা মায়ে জি কয় তাকে করিবা কেতিয়াবা যদি মার অবাধ্য হওয়া বলে শুনা পাও চাবা আকো মই বড় বেশি দূরতো নাথাকো তাই কি কয়ে আছে শুনিছানে নাই ইয়াত থাকিব বিচারা যদি মার শাসন মতে থাকিবা এতিয়া যোৱা আমি কথা পাতি আছো মা শুন তোক মই যিখিনি কথা কৈছো তই সেইখিনি ভালদৰে মন দিবি বুজিলিনে দাদাই যেনিবা মল্লিকাক বুজাই বহাই থৈ আহিলগৈ হেৰা তাই তাত ভালে থাকিব পাৰিলেই হয় আৰু তাই তাত থাকিলে আমাৰেই ভাল আমাতকৈ তাইৰ বাবে বেছি ভাল কিয় জানো ছোৱালীজনী তাত থাকিব নোৱাৰে মানুহৰ লগত মিলি থাকিবলৈ হলে নিজেও ভাল থাকিব লাগিব নহয় যাৰ মন ভাল নহয় সি কাৰো লগতে মিলি থাকিব নোৱাৰে তাই তাত থাকিলে অন্তত আমাৰ পুষ্পাজনী শান্তিত থাকিব পাৰিব মল্লিকাই পুষ্পাক কিয় ভাল নাপায় কি আপুনি একো গম নাপায় কাৰণেহে পুষ্পাৰ প্ৰতিটো কথাতে তাই ইমান দুখ ধৰি থাকে নহয় বাইদেউক পুষ্পাৰ বিষয়ে লগাই লগাই পুষ্পাজনীক একদম দেখিব নোৱাৰা কৰি পেলালে তোমাক এইবোৰ কথা কোনে ক'লে ৰেণুৱে ৰেণুৱে কোৱা নাই যাওক মই নিজে দেখি আছো নহয় ঘৰখনত কি হৈ আছে তুমি যে অন্তত নিজে কিবা এটা দেখা পাইছা মই আকৌ ভাবিছিলো তোমাক ৰেণুৱেহে এইবোৰ খবৰ দিলে আপোনাৰ আগত কিবা কথা কৈ লাভ আছে জানো খালি অনবৰতে ঠাট্টা কৰিবহে জানে ওৰা চাবা এই ৰেণুৱে আকৌ যাতে একো মনত পেলাই দিব নালাগে বাইদেউৰ কথা কৈছা গলগৈ হয় কিমান দিন বা থাকিব পাৰে বাৰু যিমান দিন থাকে মুকলিকৈ উশাহ লৈ লোৱা আমি বাইদেউৰ সংসাৰখনৰ ভালৰ কথাহে ভাবিব লাগে তাইৰ কেনেকৈ ভাল হ'ব লোকৰ ভালবিলাক সহ্য কৰিব পাৰিলেহে ভগৱানে তাইৰো ভাল কৰিব মই যদি এইখন ঘৰৰ মেম্বাৰে হয় মোৰ কোনো কথা একচেপ্ট কিয় নকৰা আহা মল্লিকা তুমি বুজিবলৈ চেষ্টা কৰা চোৱা মল্লিকা তোমাৰ কথা অপোজ কৰা মানসিকতা মোৰ মা দেউতা আমাৰ ঘৰখনৰ কাৰোৱে নাই কিন্তু কথা হ'ল যে তোমাৰ কথাবোৰ জেনুইন হ'ব লাগিবতো মোৰ কথাবোৰ যে জেনুইন বুলি নাভাবা সেইটোৱে চবতকৈ ডাঙৰ প্ৰব্লেম মঞ্জিত নেকি আহাচোন আজি আমাৰ বিগ ব্ৰাদাৰ আহি পোৱাহি নাই নেকি নাই অহা তুমি আজি ইমান সোনকালে আহিলা যে নে ক'ৰবাত ওলাই যাবা আকৌ দাদাই কিন্তু এইটো বৰ ভাল কাম কৰা নাই দেই বিয়া পতা মানুহ ইমান দেৰিলৈকৈ বাহিৰত নাথাকে নহয় দাদাৰাইটো এনেই বাহিৰত নাথাকে কিবা কামতে ব্যস্ত হৈ আছে চাগে কৈ দিয়াহে নিজৰ ফেমিলিতকৈ ডাঙৰ কাম কি থাকিব পাৰে তাক সোনকালে ঘৰলৈ আহিবলৈ অৰ্ডাৰটো দি দিবা তুমি দেখিছো বিয়াৰ পিছত ঘৰৰ পৰা নোলাবাই অবু আজিতো আমাৰ মহাৰাণী ভিক্টৰিয়া গলগৈ ন বাইদেউৰ কথা কৈছা গলগৈ হয় কিমান দিন বা থাকিব পাৰে বাৰু যিমান দিন থাকে মুকলিকৈ উশাহ লৈ লোৱা আমি বাইদেউৰ সংসাৰখনৰ ভালৰ কথাহে ভাবিব লাগে তাই কেনেকৈ ভাল হ'ব লোকৰ ভালবিলাক সহ্য কৰিব পাৰিলেহে ভগৱানে তাইৰো ভাল কৰিব তেনেকৈ নকবা মঞ্জিত বাইদেউৰ নিজৰ সংসাৰখনত এইবোৰ খেলিমেলি হৈ থকাৰ বাবেহে অনবৰতে খং উঠি থাকে সেইকাৰণে কথাবোৰ খাৰাংখাচকৈ কৈ দিয়ে বাইদেউ আমাৰ ঘৰৰ মানুহ তেওঁৰ কথাত আমি বেয়া পালে নহ'ব নহয় তুমিও যে সহ্য কৰিব পাৰা আৰু দেইবো পাৰিব লাগিব মঞ্জিত সৰুৰে পৰা দুখ কষ্ট সহ্য কৰিবলৈকে ভগৱানে মোক জন্ম দিলে
জন্মৰ দিনটোৰ পৰাই এটা ভাল বস্তু খাবলৈ নাপালোঁ। এযোৰ ভাল কাপোৰ পিন্ধিবলৈ নাপালোঁ। অকণমান বুজিব পৰা হওঁতে মাক হেৰুৱালোঁ। দেউতাৰ লগতে সকলো দুখ কষ্ট পাহৰি জীয়াই আছিলোঁ। কিন্তু ভগৱানে দেউতাক লৈ গ'ল। চোৱাচোন মই কিমান সহ্য কৰিব পাৰোঁ। দুখ নকৰি বাবু, এতিয়া তোমাৰ দুখৰ দিনবোৰ শেষ হৈছে বুলি ভাবা। আমাৰ ঘৰত তুমি যি ইচ্ছা তাকেই কৰিব পাৰিবা, তোমাক কোনেও বাধা নিদিয়ে। মই এতিয়া কাৰ কাৰণে কিবা কৰিম মঞ্জিত? মোৰ সুখৰ দিনবোৰ চাবলৈ আছে কোন? কিয়, আমি নাই জানো। মোৰ দৰে এটা ভাইটি আছে, দাদাৰ দৰে স্বামী আছে, বৰদেউতা আছে, বৰমা আছে, মোৰ মা আছে, দেউতা আছে, এই সকলোবোৰ আছে তোমাৰ সুখ চাবলৈ। গতিকে তুমি কোনো নাই বুলি দুখ কৰা কিয়? মোৰ সুখলৈ ভয় লাগে মঞ্জিত। কিজানি মোৰ অকণমান সুখ হোৱা দেখিলে ভগৱানে সুখবোৰ কাঢ়ি লৈ যায়। এই এইবোৰ বাদ দিয়া না, দুখৰ কথা পাহৰি যোৱা, দুখবোৰ একেবাৰে নচলিব। অবু হাঁহি দিয়া না, হাঁহি এটা মাৰা না, হাঁহি দিয়া না প্লিজ। এই হাঁহিলে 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 এই হাঁহিলে মল্লিকা, মল্লিকা চোৱা, মল্লিকা তুমি সাধাৰণ কথা এটাতে যদি মাৰ ঘৰলৈ গুচি যোৱা, আমাৰ সমস্যাবিলাক সমাধান নহয়। আমাৰ প্ৰব্লেমবিলাক আমি নিজে ছল্ভ কৰা উচিত। মোক উচিত অনুচিতৰ কথা কৈছা? তোমালোক কোনোবা এজনেও জানো উচিত অনুচিতৰ কথা বিবেচনা কৰি কোৱা। ৰ'বাচোন, কোনোবা এজন মানে? তুমি ঘৰখনক কাক টানি কথাটো কৈছা? এইখন ঘৰৰ চবৰ কথাই কৈছোঁ। তুমি, তোমাৰ মা, দেউতা, কোনোবা এজনেও জানো উচিত বিবেচনা কৰে। আমাৰ কথা বাৰু বাদ দিলোঁ, তোমাৰ নিজৰ কথা কোৱাচোন। তুমি নিজে কি উচিত বিবেচনা কৰিছা? মোৰ বিবেচনাৰ মূল্য ক'ত আছে ইয়াত? আহা চোৱা মল্লিকা, তোমাৰ প্ৰব্লেমটো ক'ত জানা? তুমি এই ঘৰখনক নিজৰ ঘৰ বুলি ভাবা? কেতিয়াও নাভাবা যে তুমিও এই ঘৰখনৰ ওৱান অফ দি মেম্বাৰ। মই যদি এইখন ঘৰৰ মেম্বাৰেই হয়, মোৰ কোনো কথা একচেপ্ট কিয় নকৰা? আহা মল্লিকা, তুমি বুজিবলৈ চেষ্টা কৰা। চোৱা মল্লিকা, তোমাৰ কথা অপোজ কৰা মানসিকতা মোৰ মা দেউতা আমাৰ ঘৰখনৰ কাৰোৱে নাই। কিন্তু কথা হ'ল যে তোমাৰ কথাবোৰ জেনুইন হ'ব লাগিবতো। মোৰ কথাবোৰ যে জেনুইন বুলি নাভাবা সেইটোৱে চবতকৈ ডাঙৰ প্ৰব্লেম। আচ্ছা শুনাচোন, মই তোমাৰ পৰা মোৰ বাবে অকণমান সময় বিচাৰোঁ, সেইটো তোমাৰ বাবে জেনুইন নহয়। মই বাহিৰত ফুৰি অহাৰ কথা ক'লোঁ, তুমি সেইটোও মানি নল'লা। আহা তুমি বুজিবলৈ চেষ্টা কৰাচোন মল্লিকা, মই মোৰ কাম ক্ষতি কৰিম, তোমালোক কেনেকৈ ব্যস্ত হওঁ কোৱাচোন। তুমি যেতিয়া ফুৰিবলৈ যোৱাৰ কথা আছিল তেতিয়া দেউতাৰ গা বেয়া, বেমাৰী মানুহজনক অকলে এৰি থৈ আমি দুটা যদি ফুৰিবলৈ যাওঁ মা দেউতাৰ মনটো কেনেকুৱা লাগিব বাৰু তুমি কোৱাচোন। তোমাৰ কাম, মা, দেউতা এইবোৰৰ খেয়াল ঠিকেই ৰাখা, মোৰ মনৰ খেয়াল ৰাখিছা কেতিয়াবা? চোৱা, এই গোটেই ঘৰখন আমাৰ, ঘৰখন মেনেজ কৰি ৰাখিবৰ বাবে মোক তুমিও জানো সহায় কৰিব নালাগিব কোৱা। মানে তোমাৰ ঘৰখনৰ কাৰণে মোৰ নিজস্ব চব বাদ দিব লাগিব। মোৰ ঘৰ বুলি তুমি কিয় বাৰে বাৰে কৈ আছা? আমাৰ ঘৰ বুলি ভাবাচোন। তোমাক মই বিয়া কৰি আনিছোঁ বাবে সকলো সমস্যা সকলো লেঠা মোৰ ওপৰত জাপি দি তুমি যি কৰা বুলি এৰি দিলে নহ'ব নহয়। তুমি যে মাৰা দেউতাৰ মনত আঘাত দিব নিবিচাৰা, মোৰ মনত কিয় আঘাত দি থাকা? মোৰ মনৰ কথাওতো তুমিয়ে ভাবিব লাগিব। তোমাক লগৰলৈ ক'ৰবাত ফুৰাই আনিলে তোমাৰ মনটো ভাল লাগিবতো। ঠিক আছে ওলাবা, ক'ত যাবা? ঘূৰি অহাৰ পিছত কিন্তু নিজৰ মন মৰ্জিত চলিলে নহ'ব, এই ঘৰখনৰ কথাও কিন্তু ভাবিব লাগিব। হৈ যোৱা কথাবিলাক ৰিপিট কৰি লাভ নাই, যি হ'ল হৈ গ'ল। আগলৈ যাতে ঘৰৰ মানুহবিলাকে তোমাৰ কিবা কাৰ্যত অসন্তুষ্ট নহয় তাৰ প্ৰতি তুমি অকণমান লক্ষ্য ৰাখিবা। হ'ব হ'ব, তই আৰু মোক শিকাব নালাগে মিটিং কাক কয়। পুষ্পাই যে ড্ৰয়িং ৰুমত দাদাৰ লগত বহি কথা পাতি আছে, তাৰ বিষয়েতো তই কিবা জান নেকি? সেইটোহে সুধিছোঁ। নাই নাজানো নহয়, সেইটো কথা জানিবলৈ অলপ সময় লাগিব। Oh.
দেউতা মোক মাতিছিল। মাতিছিল, বহাচোন। হ'ব দেউতা, কওকচোন কিয় মাতিছিল। তোমাক মই কেইটামান কথা কওঁ, তুমি আকৌ কথাবিলাক অন্য ধৰণে নল'বা। মানে ঘৰ এখন সুস্থিৰে চলি থাকিবৰ বাবে এইকেইটা ধৰা তুমি পৰামৰ্শ বুলি ধৰিব পাৰা। শুনা, ছোৱালীবোৰ যেতিয়া বিয়া হৈ এখন ঘৰলৈ বোৱাৰী হৈ আহে তেতিয়া কিছুমান আচাৰ আচৰণ সলনি কৰিব লগা হয়। মোৰ ক'ৰবাত কিবা ভুল হ'ল নেকি দেউতা? যদি মই নজনাকৈ ক'ৰবাত কিবা ভুল কৰিলো? নাই নাই, তুমি কিবা ভুল কৰিছা বুলি মই ক'বলৈ যোৱা নাই। কথা হ'ল, এজনী ছোৱালী বিয়া হৈ এখন ঘৰলৈ আহিলে বেলেগ এটা পৰিৱেশৰ লগত নিজকে খাপ খুৱাই ল'ব লগা হয়, আৰু সেই নতুন পৰিৱেশটোত খাপ খুৱাবলৈ যাওঁতে কিছুমান কথা মানি চলিব লগা হয়। কেনেকুৱা ধৰণৰ কথা দেউতা? শুনা, তোমাৰ কেতিয়াবা ক'ৰবালৈ যাবলৈ মন গৈছে, তুমি যাবা, যোৱাত কোনো বাধা নাই। কিন্তু ঘৰৰ মূল মানুহজনক কথাষাৰ কৈ যাবা। বুজিছো দেউতা, আপুনি সাগৰদাহঁতৰ ঘৰলৈ যোৱাৰ কথাটো কৈছে, নহয় জানো? কিন্তু দেউতা, হ'ব, হৈ যোৱা কথাবিলাক ৰিপিট কৰি লাভ নাই, যি হ'ল হৈ গ'ল। আগলৈ যাতে ঘৰৰ মানুহবিলাকে তোমাৰ কিবা কাৰ্যত অসন্তুষ্ট নহয় তাৰ প্ৰতি তুমি অকণমান লক্ষ্য ৰাখিবা। ঐ ৰেণু, ড্ৰয়িং ৰুমত কিহৰ মিটিং চলিছে? তই কিবা গম পাৱ নেকি? মিটিং? কিহৰ মিটিং? মইতো একো গম পোৱা নাই। আৰু যদি কিবা মিটিং চিটিং হ'লে হয় তেতিয়াহ'লে মোকতো চাহ তাহ বনাব দিলেহেঁতেন। চাহ ভাত খোৱা মিটিং নহয় অ'। পুষ্পা আৰু দাদাক একেলগে বহি কথা পাতি থকা দেখি আহিলোঁ, তাকে বোলো আকৌ তই কিবা গম পাৱ নেকি? অ' তাকে কওক, বয় আৰু বৰতাই কথা পাতিছে, আপুনি আকৌ মিটিং বুলি কৈছে কিয়? ক'লোৱে মিটিং বুলি, তাতেনো কি হ'ল আৰু? মিটিং কেৱল ঘৰৰ দুজন মানুহে কৰে নেকি? মিটিং হ'লেতো বহুত মানুহ গোট খাব, আৰু তাত কিবা এটা বিষয়ে আলোচনা হ'ব। হ'ব হ'ব, তই আৰু মোক শিকাব নালাগে মিটিং কাক কয়। পুষ্পাই যে ড্ৰয়িং ৰুমত দাদাৰ লগত বহি কথা পাতি আছে, তাৰ বিষয়েতো তই কিবা জান নেকি? সেইটোহে সুধিছোঁ। নাই, নাজানো নহয়, সেইটো কথা জানিবলৈ অলপ সময় লাগিব, বয়েতো মোক পিছত সকলো কথাই ক'ব। আৰু তই জনাৰ পিছততো মোক ক'বিয়েই। কিন্তু খুৰী, মই আপোনাক বিশ্বাস কৰিহে সকলোবোৰ কথা কওঁ, আপুনি আৰু সকলোৰে আগত কৈ নুফুৰিব। মই সেই কথা লগাই ফুৰা মানুহ বুলি ভাবিছা নেকি? মোক বিশ্বাস কৰক দেউতা, মই ঘৰখনত একেলগে বান্ধ খাই থকাৰ বাবে অনবৰতে চিন্তা কৰি থাকোঁ। সেইটো মই উপলব্ধি কৰিছোঁ, কিন্তু মাৰাইহে এওঁ জিতৰ বিয়া পতাটোত একেবাৰে পক্ষপাতি নাছিল।